Finally, hahe bahe ready. Borokhuna titi gola. Titi gola dekhun. মাংখখিনি মই মেরিনেট কৰি ৰখা নাছিলোঁ হে কাৰণে পিয়াজ দোকান জলকি আদি ভাজি ললো অকমান হ'ব তাৰ পিছত ইয়াত আদা নহৰু লং ইলাইচি দালচেনি অকমান আৰু কেঁচা জলকি আদি মিলি মিক্সিত একেবাৰে গুড়ি কৰি দিছোঁ লো ফ্লেম ৰাখি স্লো কুক কৰিম পুৰি ভালে হাঁহ মাংখ ৰেডি হৈ আছে আৰু খিকিখনৰ কাষতে এতিয়া অকমান বহি দিছোঁ পাকঘৰত অকমান গৰম হয় আজি ইমান গৰমো পৰা নাই বৰষুণে দি আছে বাৰু হলেও এতিয়া চুলিত অকমান মই তেল অকমান লগাই দিওঁ বোলো এই চুলিখিনি ইমান হেয়াৰফল হৈছে দেখিছে নাই চুলি হৰি হৰি ইমান কণে আছে বেছি নাই আৰু চুলি কোৱাটাৰত পানীটো বেয়া কাৰণে নেকি চাওকচোন এয়া দুডাল তিনিডাল সৰি আহিছে হেয়াৰফলৰ কাৰণে চুলিত কেইদিনমানৰ পৰা লগাই আছোঁ চেৰাম এটা হেয়াৰফলটো অকণমান আগতেতো একদম পূৰা মুঠি মুঠিকৈ সৰিছিলে এতিয়া বহুতখিনি কমিছে এই চুলিখিনি অইলি অইলি দেখিছে নহয় প্ৰায়ে এইটো দুদিনৰ মূৰে মূৰে এইটো চেৰাম ইউজ কৰি আছোঁ আল্পছ গুডনেছৰে হয় ফেংগ্ৰিক বায়'টিন আৰু ৰিডেনচিল চেৰাম আৰু ইয়াৰ মেইন কি ইনগ্ৰিডিয়েণ্টছ হৈছে ৰেডেনচিল যিয়ে চুলিৰ যিটো গ্ৰ'থ হয় সেই গ্ৰ'থ হোৱাত সহায় কৰে এইটো একচুৱেলি এণ্টি হেয়াৰফল স্কেল্প চেৰাম হয় ইয়াৰ পৰা 2-3 ড্ৰপছ স্কেল্পত লগাই জেণ্টলি মাছাজ কৰিব লাগে আৰু ইয়াত 3% ৰেডেনচিল থাকে একেবাৰে গুৰিখিনি স্কেল্পত লগাই জেণ্টলি মাছাজ কৰি দিম চাৰিওফালে আৰু মাছাজ কৰিলে এনেও ব্লাড চাৰ্কুলেশ্যনটো ভাল হয় আৰু ৰেডেনচিলটো এইটো কাম কৰে গুৰিৰ পৰা চুলিখিনি গ্ৰ' হোৱাত সহায় কৰে আৰু ষ্ট্ৰংগাৰো কৰে লগতে আৰু আল্পছ গুডনেছৰ এই প্ৰডাক্টটো পাৰ্পলত ইজিলি এভেইলেবল আছে আৰু পাৰ্পলত 7 অক্টোবৰৰ পৰা 15 অক্টোবৰলৈকে পাৰ্পল দিৱালী চেল অলৰেডি ষ্টাৰ্ট হৈ গৈছে তাত ইজিলি কিনিব পাৰে আৰু নিজৰ ফেভৰেট প্ৰডাক্টসমূহ 9 ৰুপিছতো এভেইলেবল আছে চ' লিমিটেড পিৰিয়ডৰ কাৰণে এভেইলেবল হয় আৰু ছিলেক্টেড ডেটসমূহ যেনেকৈ 11 অক্টোবৰত বাই ওৱান গেট ওৱানো আল্পছ গুডনেছৰ এই প্ৰডাক্টখিনি পাব পাৰে চ' দেৰি নকৰাকৈ জলদি জলদি কিনক আৰু মই এইখিনি মাছাজ কৰি মেলি অভাৰনাইট যদি ৰাখি থয় অভাৰনাইট ৰাখি থ'লে চুলিৰ গুৰিখিনি ষ্ট্ৰংগাৰ কৰাত আৰু সহায় কৰে মই এতিয়া অকল গুৰিখিনি অকণমান লগাইছোঁ এই পাতত লগোৱা নাই কাৰণ পাতত লগাই লাভো নাই সেইকাৰণে গুৰিত লগাই চুলিখিনি বান্ধি দিম তাৰপিছত ৰাতিলৈ নহ'লে অহা কাইলৈ ধুই দিম বাহিৰত জুইকুৰা মই জ্বলাই দিওঁগৈ বিতুপনে চাগে মাংস কাটি মেলি যুঁজা কৰিছেগৈ জুইত বনাম বুলি কৈছে কি হয় নাজানো আৰু এতিয়া এই চেৰামটো পাৰ্পলত কিনিব পাৰিব লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম যদি বিচাৰে আৰু 11 অক্টোবৰ আৰু 15 অক্টোবৰত বাই ওৱান গেট ওৱান ফ্ৰী আছে সেইটো নাপাহৰিব হাঁহটো পুৰি মেলি এনেদৰে ঘৰতে কাটিলে ভালো লাগে না এক্সপাৰ্ট আছে কিন্তু দেই আমাৰ এইবোৰ কাটা মেলাত এইবোৰ কাটি মেলি ইমান ভাল পায় মাছ কাটি ভাল পায় মাংস কাটি ভাল পায় একদম ইউটিউবৰ যিটো ফিড হয় তাত অকল কাটিং কৰা মাছ কটা ভিডিঅ'ই বেছিকৈ ওলাই থাকে ন অকল সেইবোৰ কাটা মেলা ভিডিঅ'ই চাই থাকে ইমান ভাল পায় আজি দেখুৱাই দিয়া তোমাৰ কাটিং স্কিল এইফালে মাংস কটাত লাগি আছে মই ভিতৰৰ ভাজিখন অকণমান চাওঁগৈ নহ'লে আকৌ জ্বলি যাব নহয় আৰু জুইত বনালে বেছি ভাল লাগে সেই হাঁহ কোমাটো জুইতে বনাম বুলি ভাবিছোঁ ফ্ৰাই হৈ গৈছে আৰু পানী অকণমান দি দি ভাজিলে বেছি ভাল হয় বুলি কয় আৰু আলু ডাঙৰ ডাঙৰকৈ দি দিছোঁ আলহী আহিব যে সেইকাৰণে এইটো হাঁহ কটা বাচনটোতে কাটিছোঁ আলুটো সেইকাৰণে লাগি আছে এনেকৈ আলু পিচ পিচি একেবাৰে ল'টো মিডিয়াম ফ্লেমত ৰাখি দিছোঁ বেছি নাই আৰু কৰিবলগীয়া
এতিয়া আজি বতৰটো ইমান ধুনীয়া বতৰ কৰি দিছে, একদম হাঁহ মাংস খোৱা বতৰ। হাঁহ মাংস এনেও অকণ গৰম হৈছে, বাহিৰত পুৰা বৰষুণ দিছে আজি বিজয় দশমীৰ দিনাখন। আৰু এইটো আমাৰ চাংঘৰটো। মই কাটি থাকোঁতে আৰু এটা কথা মনত পৰি গ'ল, যোৱা বছৰো এনেকৈ এইটো জেগাতে হাঁহ কাটিছিলে। যাবা এটা আছিলে, তাৰপিছত এই পিছফালে জুই জ্বলাই পিনে হাঁহ কোমোৰা বনাইছিলোঁ। খালি ডিফাৰেঞ্চটো এতিয়া যোৱা বছৰ বিয়া নাই হোৱা নাছিলোঁ, এইবছৰ বিয়া হৈ মেলি মন আছে নে তুমি? হেৰি, বৰষুণ দি আছে যে সেইকাৰণে মাতটো ভালকৈ শুনি পাইছেনে জানো? ইফালে আমাৰ পাৰ্মানেণ্ট আলহী, ঘৰৰ আলহী নিচিনা আৰু সদায় থাকে, বাহিৰৰে হয়, পোহা নহয়, ক'ৰ পৰা আহিছিলে, আহি মেলি এই মানুহৰ নিচিনা হৈ গ'ল আৰু। এইফালে মাংস কাটি থকা দেখিছে যে ওচৰতে ৰখি লৈ চাই আছে। ঠেংকেইটা দুটা দিলোঁ বাৰু খাবলৈ। পানী অকণমান অকণমান দি মাংসখিনি ভাজিলোঁ, আলু সিজি গৈছে। আৰু এতিয়া লাষ্ট আকৌ এবাৰ পানী দিছোঁগৈ, আৰু এয়া জালুক। হাঁহ মাংসত জালুক অকণমান দিলে ভাল লাগে। জালুক দি এতিয়া বাঁহৰ গাছ, বাঁহৰ গাছ এই চামুচখনেৰে 4 চামুচমান দি দিম, বহুত বেছিও নিদিওঁ। আৰু এয়া ফাইনেলি হাঁহে বাঁহে ৰেডি। আলুখিনি ভাঙিব নাই দিয়া, আলু ভাঙি গ'লে খাই বেয়া লাগিব, সেইকাৰণে একদম আলুখিনি গোটা গোটাকৈ দিছোঁ, ডাঙৰ ডাঙৰকৈ কাটি দিছিলোঁ। সেই ভাজি দি ভাতকেইটামান কেইটামান খাই দিলোঁ, গৰম ভাত। আৰু দুপৰীয়া আকৌ আলহী আহিলে খাব লাগিব যে এতিয়া বাহিৰতে হাঁহ কোমোৰাটো বনাম। আৰু এই চাংঘৰলৈ উঠি এটা খৰি থৈ দিছে বুলি কৈছে, বহুদিন হ'ল চাংঘৰটোলৈ অহা নাই, নহয় ইউজো হোৱা নাই, চেদলি বেদলি হৈ আছে, ইউজ কৰা হোৱা নাই কাৰণে আন্ধাৰ। খৰি আছে, খৰি মই এতিয়া খৰি বিচাৰি লওঁ, কাৰণ হাঁহ মাংস জুইত বনালেহে ভাল লাগে, জুইত বনোৱাৰ টেষ্টটোৱে ডিফাৰেণ্ট। আচ্ছা এয়া চৌকা, এয়া পৰাপং চাকা, এয়া খৰি, এইটো পৰাপং চাকাটো, এইটো আৰু বেচিন চেচিন গোটেইবোৰ লগাই দিছে, খাই মেলি হাতখন পটককৈ ধুব পৰাকৈ। ইয়াত সেইফালে দেখিলেই মাৰামটো, আৰু বহুতখিনি কাম কৰিব বাকী আছে। সেইফালে চোফা যে চেদলি বেদলি হৈ আছে, বহুত মানে কাম বাকী আছে বহুতখিনি। জুই লগাই আছে, তাই জুই লগাই আছে মানে কি? হাঁহৰ মাংস বনাবলৈ জুই ধৰি আছে, জুই লগাই আছে বুলি ক'লে কি বুজিব মানুহে? কেৰাচিন আছে নাই? জুইখিনি লগাব পাৰিলে কেৰাচিন নাই যে, প্লাষ্টিক জ্বলাই জ্বলাই শুকান খৰি হ'ব লাগে, শুকান বাঁহ খৰি হ'লে সোনকালে লাগি যায়। শুকান বাঁহেই হয়, হেৰি জ্বলা নাছিলে আমাৰ, মাটিডোখৰ টুটি আছিলে অকণমান। এতিয়া আমাৰ লোকেল চেফলৈ ট্ৰান্সফাৰ কৰি দিলোঁ মই হেণ্ড অভাৰ, কিন্তু গোটেই যোগাৰ পাতি ময়ে কৰি দিছোঁ দেই, অকল হেতাখনহে লৰাব আমাৰ এইফালে। তেলত শুকান জলকীয়া, পিঁয়াজ, কি কি দিছা কৈ যাবা আকৌ ৰান্ধনি? দি দিয়া, গোটেই দি দিয়া। আগতে কেতিয়া বনাইছিলে লাষ্ট? পিকনিক কেতিয়া খাইছিলে লাষ্ট? জানুৱাৰী মানত হ'ব নেকি এইবছৰ? অঁ, এই ড্ৰাই ফ্ৰাই, হাঁহৰ ড্ৰাই ফ্ৰাইটো ভাল আছিলে নাই, এতিয়া মই বনোৱা হাঁহটো ভাল হ'ব তাই ক'ব লাগিব। হয়নি? তোমাৰতো হাঁহে কোমোৰাই মূৰঠনি বাঁহৰ গাজৰ লগতহে আছিলে। কাৰটো ভাল হৈছে ক'বা দেই, ধুনুৱাই ফালে ৰখি আছে, মেৰিনেট কৰি ৰখা নাই, সেনেকৈ ডাইৰেক্ট ভাজি দিব আৰম্ভ কৰিছেতো। মাংসটো দি দিওঁ আৰু, অলপ কমাই দিওঁ নি, বেছি ডাঙৰকৈ জ্বলি গৈছে।
Mixed ada nohoru, zira guri. Oh sorry, zira guri hai se guta zira. Aru long ilaisi dalcheni. Aya jukhot nijar andas mathe lulusu. Aya long dalcheni ilaichi. Aru aya kumura ro alu katipne ready kori rakhisu. Dangar size kumura ada jay soriya khon bohut dangar hai. Ek soriya se ekane aya masala khine khon basically lulusu. Kaisa jolukia? Aya guri kori anilu. Itia ei gutei khini yat. Oh, green, green color. Oh, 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 মুলখিনি খাই খতমে কইলে দেখো নথনিতে আছে নহয় অক মান আছে গে কোন মান আছে ফনি গরম হাত লগা সবে খালে এতিয়া এয়া দুপৰিয়া খানে ৰাতিপুৱা অলপ অলপ সবে খালে এই কোন মান আছে গে Black people. Finally, hoy gol. So, let that enough test over here. I'm going to go to the house. I'm going to go to the house.